যুদ্ধ অব্যাহত আছে, ইসরায়েল হামাসের যুদ্ধ অব্যাহত আছে। এই যুদ্ধত এতিয়ালৈকে যদি চোৱা যায় যে গাজাৰ আমি যদি এটা হামাসৰ কথা কওঁ, তেতিয়াহ'লে তাত 5,000ৰো অধিক লোকৰ মৃত্যু হৈছে। অৰ্থাৎ ইয়াত হামাসৰ মানুহো আছে, হামাসৰ সন্ত্ৰাসবাদীও আছে, পেলেষ্টাইনী লোক আছে, পেলেষ্টাইনী সন্ত্ৰাসবাদীও আছে। আৰু সমান্তৰালভাৱে বিশেষভাৱে যদি চোৱা যায়, তেতিয়াহ'লে তাত বিশেষকৈ মহিলা আৰু শিশু আছে। এতিয়া কথা হৈছে, এই যুদ্ধ চলি আছে, ইজৰাইলে এয়াৰ ষ্ট্ৰাইক কৰিছে, ইজৰাইলে সকিয়নি দিছে যে কেৱল মাথো গাজাত বুলি নহয় বা পেলেষ্টাইনত বুলি নহয়, ইজৰাইলে এতিয়া লক্ষ্য কৰি লৈছে লেবাননক। আৰু বেঞ্জামিন নেতানাহুৱে কৈছে যে যদিহে হিজবুল্লাই ইজৰাইলক এনেকৈ আক্ৰমণ কৰি থাকে, তেতিয়াহ'লে কিন্তু সাৰি নাযায় লেবানন। লেবানন সাজু থাকক ইজৰাইলৰ আক্ৰমণৰ মুখামুখি হ'বৰ বাবে, নেতানাহুৱে এই কথা সদৰি কৰিছে। আৰু ইয়াৰ পিছতে এতিয়া লেবাননত এক আতংকময় পৰিস্থিতিৰ সৃষ্টি হৈছে যদিহে ইজৰাইলে আক্ৰমণ কৰে। কাৰণ আমি পূৰ্বতেও কৈছোঁ যে হামাছক সহযোগ কৰি আছে হিজবুল্লাই। হিজবুল্লাই যিহেতু প্ৰথম অৱস্থাৰ পৰা হামাছে যেতিয়া আক্ৰমণ কৰিছিল, তেতিয়াৰ পৰা হিজবুল্লাৰ প্ৰসংগ আহিছে। আমি তেতিয়াও যিখিনি তথ্য সদৰি কৰা হৈছিলে যে হিজবুল্লা আৰু হামাছে একে ঠাইতে প্ৰশিক্ষণ লোৱা হৈছিলে, ইৰাণে প্ৰশিক্ষণ দিছিল, ইৰাণে আৰ্থিকভাৱে সহায় কৰিছিল, ইৰাণে অস্ত্ৰ শস্ত্ৰ দি সহায় কৰিছিল। গতিকে তেনে পৰিপ্ৰেক্ষিতত এতিয়া লেবাননক হুংকাৰ দিছে ইজৰাইলে। যুদ্ধৰ বতৰা আৰু আছে ৱাৰ আপডেট আমি জনাম। আৰু তাৰ ভিতৰত আমি পুনৰ এবাৰ কৈছোঁ যে এতিয়ালৈকে ইজৰাইলৰ এয়াৰ ষ্ট্ৰাইকত বহুকেইটা মছজিদ ধ্বংস কৰা হৈছে। গাজাৰ ৱেষ্ট বেংকত যিখিনি তাত মছজিদ আছে, তাত বহু মছজিদ, 20টাৰো অধিক মছজিদ ধ্বংস কৰা হৈছে। নৰ্থাৰ্ণ ছাইডত, অৰ্থাৎ আমি পূৰ্বতেও কৈছোঁ যে সেই স্থানত, বিশেষকৈ উত্তৰৰ সেই স্থানখিনিত, গাজাৰ উত্তৰ ঠাইখিনিত, উত্তৰ স্থানত, তাত সেইখিনি খালী কৰিবৰ বাবে কোৱা হৈছিলে, নৰ্থাৰ্ণ বেংকত খালী কৰিবৰ বাবে কোৱা হৈছিলে। ইজৰাইলে পূৰ্বেও ঘোষণা কৰিছিলে যে সেই স্থানখিনি খালী কৰি দিয়ক, তাত আক্ৰমণ কৰা হ'ব। গতিকে শেষবাৰৰ বাবে পুনৰ এবাৰ সকিয়নি প্ৰদান কৰা হৈছে যাতে সেই স্থান খালী কৰি দিয়ে। তাৰ মাজতে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে ক'ৰবাত নহয় ক'ৰবাত যেন অলপমান এই যুদ্ধৰ যি ধৰণৰ এটা আৰম্ভণিৰ পৰা যি ধৰণৰ যুদ্ধৰ পৰিস্থিতি দেখিবলৈ পোৱা গৈছিলে, ভয়ংকৰ আক্ৰমণ প্ৰত্যাক্ৰমণ দেখিবলৈ পোৱা গৈছিলে, নিৰীহ লোকৰ মৃত্যু দেখিবলৈ পোৱা গৈছিলে, চাৰিওফালে ধোঁৱা দেখিবলৈ পোৱা গৈছিলে, মৃতদেহ দেখিবলৈ পোৱা গৈছিলে, গতিকে সেই পৰিস্থিতিৰ ক'ৰবাত নহয় ক'ৰবাত যেন হাম কাটিছে। যুদ্ধ হাম নাই কটা, কিন্তু সেই যিটো জোৰদাৰ যেনেকুৱা ধৰণৰ এটা এটেক আছিলে, আক্ৰমণ আছিলে, ক'ৰবাত নহয় ক'ৰবাত যেন সেয়া হাম কটা দেখিবলৈ পোৱা গৈছে। এতিয়া কথা হৈছে যে কিহৰ বাবে, কি কাৰণত ক'ৰবাত নহয় ক'ৰবাত কোমলিছে নেকি? ইয়াতো বহু কাৰণ আছে। ইয়াত কাৰণসমূহৰ যদি ইজৰাইলৰ কথা কওঁ, তেতিয়াহ'লে ইজৰাইলৰ ওপৰত বহুকেইখন ৰাষ্ট্ৰই ইতিমধ্যে এটা হেঁচা প্ৰয়োগ কৰিছে। কাৰণ সাধাৰণ জনতাক, গাজাৰ সাধাৰণ জনতাক মৃত্যুমুখলৈ ঠেলি দিছে ইজৰাইলে, বা নভবা নিচিন্তাকৈ আক্ৰমণ কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত বহু লোক, বিশেষকৈ মহিলা আৰু শিশুসকলৰ মৃত্যু হৈছে। আৰু সেইবাবে এক ধৰণৰ তাত হেঁচা দিয়া হৈছে, ইজৰাইলক হেঁচা দিয়া হৈছে, বাৰে বাৰে বুজোৱা হৈছে, জনোৱা হৈছে, বৈঠক হৈছে। গতিকে ইজৰাইলে সেই ক্ষেত্ৰত অকণমান ক'ৰবাত এটা নৰম স্থিতিলৈ আহিছে। আৰু এটা কথা আছে, কাৰণ হামাছত এতিয়াও বহু লোক হামাছে পণবন্দী কৰি ৰাখিছে, গতিকে তেনে পৰিপ্ৰেক্ষিতত এই আক্ৰমণৰ ক'ৰবাত এটা যেন তেওঁলোকে সীমালৈ আনিছে, যে ক'ৰবাত নহয় ক'ৰবাত যেন এইখিনি কথাৰ ওপৰত গুৰুত্ব এতিয়া দিয়া হৈছে। এতিয়া এই যেতিয়া দুসপ্তাহ পাৰ হৈ গ'ল, এতিয়া সেই কথাখিনিৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে। এতিয়া হামাছৰ প্ৰসংগলৈ আহোঁ। হামাছেও ঠিক তেনেকুৱা ধৰণৰ এটা এটেক বা আক্ৰমণ এতিয়া নাই কৰা। তেওঁলোকে যেতিয়াই সেই গোপন খবৰ পায়, গোপন খবৰৰ ভিত্তিত তেওঁলোকে যদি জানে, তেওঁলোকে জানে যে ইজৰাইলে আক্ৰমণ কৰিব, তেতিয়া তেওঁলোকে সেই আক্ৰমণ কৰে, প্ৰত্যাক্ৰমণ কৰে বা তাৰ পূৰ্বে আক্ৰমণ কৰে। কিন্তু যুদ্ধ অব্যাহত আছে, যুদ্ধ অব্যাহত আছে। এটা এতিয়া ক'ৰবাত নহয় ক'ৰবাত সীমা যেন তেওঁলোকে বান্ধি লৈছে যে এনেধৰণে তেওঁলোকে আক্ৰমণ কৰিব, যিমানখিনি ক্ষতি হ'ল সেই ক্ষতিৰ কথা হয়তো তেওঁলোকে ভাবিছে। এতিয়ালৈকে ইজৰাইলে গাজাপট্টিত যিহেতু কোৱা হৈছে এয়াৰ ষ্ট্ৰাইক কৰিছে, কিন্তু এতিয়ালৈকে তেওঁলোকে এটা মুখামুখি যুদ্ধলৈ, বা আমি কৈছোৱেই যে যুদ্ধ যিহেতু বেলেগ ধৰণে হৈছে, বায়ু দি হৈছে, বা কেনেকৈ হামাছ প্ৰৱেশ কৰিছিল, গাড়ী লৈ আহিছিল, গতিকে ভূমি বা ইয়াত যেনেকুৱা ধৰণৰ এটা যুদ্ধ হ'ব লাগিছিল, সেই যুদ্ধ এতিয়ালৈকে অহা নাই। কিন্তু সাজু হৈ আছে, টেংক সাজু হৈ আছে, ঠিক তেনেধৰণে টোপ সাজু হৈ আছে, আধুনিক অস্ত্ৰ শস্ত্ৰ সকলো সাজু হৈ আছে। অৰ্থাৎ হামাছক আক্ৰমণ কৰিবলৈ ইজৰাইল সম্পূৰ্ণৰূপে সাজু হৈ আছে। কিন্তু ইজৰাইলৰ বাবে গাজাপট্টিত কোৱা হয় যে
যিখিনি বোমা বাৰুদ লৈ সুৰংগই দি যি ধৰণৰ এটা আক্ৰমণৰ কথা কৈ থকা হৈছে, এটা পৰিকল্পনা আছে, তাত কিন্তু ইমান এটা সহজ নহয়, কাৰণ হামাছো সেই অনুপাতে কিন্তু হামাছৰ হাততো সেই অস্ত্ৰ শস্ত্ৰ আছে বা সুৰংগ দি সেই আক্ৰমণ কৰিবৰ বাবে হামাছো সাজু। আৰু ইফালে যিহেতু আমি কৈছোঁ যে হিজবুল্লা সাজু হৈ আছে বা হিজবুল্লাই আক্ৰমণ কৰি আছে, গতিকে দুটা তিনিটা ফ্ৰণ্টত ইজৰাইলৰ বাবে যুদ্ধ কৰা ইমান এটা সহজ কথাও নহয়। ইজৰাইলো এনেকুৱা ধৰণৰ সহজ কথা নহয় যে হামাছৰ সৈতেও বা হিজবুল্লাৰ সৈতেও অতি সহজভাৱে জয়ী হ'ব, এতিয়া এয়াৰ ষ্ট্ৰাইক কৰি আছে, সেয়া এটা বেলেগ প্ৰসংগ। কিন্তু যেতিয়া যুদ্ধ, আমি কৈছোঁৱেই যে প্ৰত্যেকটো বিভাগ অনুযায়ী যুদ্ধ সাজু হৈ আছে, যুদ্ধ কৰিবলৈ সাজু হৈ আছে, সেয়া এয়াৰ ষ্ট্ৰাইকেই হওক, ভূমিয়েদিয়ে হওক বা পানীয়েদিয়েই হওক, এই যুদ্ধৰ বাবে ইজৰাইলো সাজু। গতিকে এই ক্ষেত্ৰত কিন্তু এনেকুৱা নহয় যে ইজৰাইল সাজু বা ইজৰাইলক অস্ত্ৰ শস্ত্ৰ সকলোখিনি দিয়া হৈছে, ইজৰাইলৰ সৈতে আমেৰিকাও আছে, কিন্তু কথা হৈছে যে ইমান এটা সহজ কথাও নহয়, কাৰণ ইমান দুৰ্বল বুলি হামাছক ভাবিব নালাগে, কাৰণ হামাছৰ সৈতে ইফালে হিজবুল্লা আছে। গতিকে লেবাননক ইতিমধ্যে হুংকাৰ দিছে কিয় নেতা নহয়, কাৰণ জানে যে হিজবুল্লায়ো ইমান সহজভাৱে এৰি নিদিয়ে, গতিকে হিজবুল্লাও আক্ৰমণৰ বাবে সাজু হৈ আছে। তিনিটা চাৰিটা ফ্ৰণ্টত ইজৰাইলৰ বাবে যুদ্ধ কৰা ইমান এটা সহজ কথা নহয়, কাৰণ লেবানন বৰ্ডত কিন্তু হিজবুল্লাই এটা যথেষ্ট তাত এটা এনেকুৱা সন্ত্ৰাসজনক পৰিস্থিতিৰ সৃষ্টি কৰাৰো সম্ভাৱনা অধিক। ইফালে আমেৰিকাইও এটা কথা কৈছিলে, যেতিয়া বাইডেন আহিছিল ইজৰাইললৈ সেই সময়ছোৱাত কৈছিলে যে ইজৰাইলে ভাবি চিন্তি আক্ৰমণ কৰাটো প্ৰয়োজন, কাৰণ সাধাৰণ জনতাৰ মৃত্যু হৈছে। গতিকে এতিয়া কথা হৈছে এই সময়ছোৱাত ভাৰতেও সহায় সহযোগিতা আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে, গাজালৈ পেলেষ্টাইনীসকলৰ বাবে ইতিমধ্যে সামগ্ৰী প্ৰেৰণ কৰা হৈছে, অত্যাৱশ্যকীয় সামগ্ৰী প্ৰেৰণ কৰা হৈছে। গতিকে তেনে পৰিপ্ৰেক্ষিতত ইজিপ্তেও ইতিমধ্যে সেই তেনেকুৱা ধৰণৰ সহায় সহযোগিতা আগবঢ়াইছে, আৰু প্ৰত্যেকে এটা কথাই কৈছে যে পেলেষ্টাইনীসকলক লক্ষ্য কৰি ল'ব নালাগে, লক্ষ্য হ'ব লাগে কেৱল মাথো হামাছ। যিয়ে নহওক, যুদ্ধৰ এনেধৰণৰ খবৰ আমি দি যাম।